অসমবিচাৰী ছাত্ৰসকল, ইতিমধ্যে তোমালোকক আমি পৰিৱেশ আৰু পৰিৱেশৰ সমস্যা সম্পৰ্কে প্ৰথম দিনা এটা পাঠ তোমালোকক দিলোঁ। সেই পাঠটোৰ পিছৰ পৰা আমাৰ এতিয়া আমি আহিলোঁ যে আমাৰ আজি পঢ়োৱাবলগীয়া বিষয়কেইটা হৈছে প্ৰদূষণ, প্ৰদূষক আৰু এচিড বৰষুণ। তাৰপিছত আছে বিভিন্ন ধৰণৰ প্ৰদূষণ, বায়ু প্ৰদূষণ, পানী প্ৰদূষণ, মাটি প্ৰদূষণ। এতিয়া প্ৰথম কথা হ'ল প্ৰদূষণ কাক বোলে, প্ৰদূষণ কাক বোলে? প্ৰদূষণ হৈছে অপদ্ৰব্যৰ দ্বাৰা যিবিলাক দ্ৰব্য আমাৰ প্ৰয়োজনীয় নহয় সেই অপদ্ৰব্যৰ দ্বাৰা মাটি, পানী আৰু বায়ুৰ যিটো বিশুদ্ধতা গুণ আছে সেই বিশুদ্ধতা গুণ নষ্ট হোৱাকে আমি কি বুলি কওঁ? প্ৰদূষণ বুলি কোৱা হয়। এই প্ৰদূষণৰ উদাহৰণ হ'ব পাৰে কি হ'ব পাৰে? বায়ু প্ৰদূষণ, বায়ু প্ৰদূষণ, মাটি প্ৰদূষণ, পানী প্ৰদূষণ, আৰু আজিকালি নতুনকৈ যুক্ত হৈছে সেইটো হৈছে শব্দ প্ৰদূষণ। এইটো আমি বাৰু ইয়াত তেওঁলোকৰ লগত অহা নাই, শব্দ প্ৰদূষণ। এতিয়া তোমালোকে বুজি পালা নে প্ৰদূষণ কাক বোলে? যে আমাৰ বায়ুমণ্ডলত থকা মাটি, পানী আৰু বায়ু, এই বায়ুৰ যিটো বিশুদ্ধতা গুণ আছে সেই বিশুদ্ধতা গুণ নষ্ট হোৱাকে আমি কি বুলি কওঁ? প্ৰদূষণ বুলি কওঁ। প্ৰদূষণ আমাৰ কেইবা প্ৰকাৰৰ হ'ব পাৰে, বায়ু প্ৰদূষণ, মাটি প্ৰদূষণ, পানী প্ৰদূষণ, শব্দ প্ৰদূষণ। আমি বায়ু প্ৰদূষণ, মাটি প্ৰদূষণ, পানী প্ৰদূষণ কাক বোলে আমি তোমালোকক বিস্তৃতভাৱে বুজাম। তাৰপিছত আহিলে প্ৰদূষক, প্ৰদূষক কি? ইয়াত লিখিছোঁ যিবোৰ অনাৱশ্যকীয় পদাৰ্থই প্ৰদূষণ ঘটায় সেইবোৰকে প্ৰদূষক বুলি কোৱা হয়। যিবোৰ অনাৱশ্যকীয় পদাৰ্থই প্ৰদূষণ ঘটায় সেইবিলাকে কি বুলি কোৱা হয়? প্ৰদূষক বুলি কোৱা হয়। যেনে উদাহৰণ হ'ব কি হ'ব, উদাহৰণস্বৰূপে হ'ব হিট, ছালফাৰ ডাই অক্সাইড, ছালফাৰ ডাই সালফাৰ ডাই অক্সাইড, সালফাৰ ডাই অক্সাইড, কাৰ্বন মনক্সাইড, কাৰ্বন মনক্সাইড, গ্লাছ, প্লাষ্টিক, গ্লাছ, প্লাষ্টিক আদিবোৰ, এইবোৰ ইত্যাদি হৈছে প্ৰদূষক। এতিয়া বুজি পালা নহয় প্ৰদূষণ কাক বোলে? অপদ্ৰব্যৰ দ্বাৰা মাটি, পানী, বায়ু আৰু বায়ুৰ বিশুদ্ধতাকো নষ্ট হোৱাকে বুলি কি বুলি কোৱা হয়? প্ৰদূষণ বুলি কোৱা হয়। প্ৰদূষণ আমি কেইবা প্ৰকাৰৰ পাইছোঁ, বায়ু প্ৰদূষণ, মাটি প্ৰদূষণ, পানী প্ৰদূষণ, শব্দ প্ৰদূষণ। তাৰপিছত আহিলে প্ৰদূষক, যিবিলাক দ্ৰব্যই আমাৰ বায়ু প্ৰদূষণ ঘটায় সেই দ্ৰব্যবিলাক কি? ইয়াত দিছে যে হিট, ছালফাৰ ডাই অক্সাইড, কাৰ্বন মনক্সাইড, গ্লাছ, প্লাষ্টিক ইত্যাদি, এইখিনি কি কৰে? আমাৰ বায়ু প্ৰদূষণ ঘটায়। তাৰপিছত আহিলে এই প্ৰদূষকবিলাক যেতিয়া আমাৰ বায়ুমণ্ডলত যেতিয়া মিহলি হ'ব, মিহলি হোৱাৰ লগে লগে ইয়াত কি হ'ব? এচিড বৰষুণ সৃষ্টি হ'ব। এচিড বৰষুণ কাক বোলে? যে বায়ুমণ্ডলত প্ৰদূষক হিচাপে থকা ছালফাৰ ডাই অক্সাইড, বায়ুমণ্ডলত প্ৰদূষক হিচাপে থকা কি? ছালফাৰ ডাই অক্সাইড, নাইট্ৰজেন ডাই অক্সাইড, জলীয় বাষ্পৰ লগত লাগে, এই জলীয় বাষ্পৰ লগত কি লাগিব? মিছ হ'ব। আমাৰ আমি জানো, আমি তোমালোকক আগতে কৈছিলোঁ যে বায়ুমণ্ডলত তিনিটা বস্তু থাকে, সেইকেইটা হৈছে বিভিন্ন প্ৰকাৰৰ গেছ, জলীয় বাষ্প আৰু ধূলিকণা। এতিয়া জলীয় বাষ্প যদি নাথাকে, ধূলিকণা যদি নাথাকে, তেতিয়াহ'লে আমাৰ বায়ুমণ্ডলত বৰষুণ নহ'লহেঁতেন। গতিকে জলীয় বাষ্পৰ লগত এই ছালফাৰ ডাই অক্সাইড, এই ছালফাৰ ডাই অক্সাইড আৰু নাইট্ৰজেন ডাই অক্সাইড এইকেইটা কি হ'ব? মিহলি হ'ব। মিহলি হৈ পেলাই জলীয় বাষ্পৰ লগত বিক্ৰিয়া কৰিব, বিক্ৰিয়া কৰি কমে ছালফিউৰিক আৰু নাইট্ৰিক এচিডৰ সৃষ্টি কৰে। ছালফাৰ ডাই অক্সাইড আৰু নাইট্ৰজেন ডাই অক্সাইড জলীয় বাষ্পৰ লগত কি হ'ব? বিক্ৰিয়া কৰিব, বিক্ৰিয়া কৰি পেলাই ছালফিউৰিক আৰু নাইট্ৰিক এচিডৰ সৃষ্টি কৰে। ইয়াৰ ফলত ইয়াকে কি বুলি কোৱা হয়? এনে এচিডে
বৰষুণৰ লগত এনে এচিড বৰষুণৰ পানীৰ লগত ভূপৃষ্ঠলৈ নামি আহে। এই সালফাৰ ডাইঅক্সাইড আৰু নাইট্ৰজেন ডাইঅক্সাইড জলীয় বাষ্পৰ লগত বিক্ৰিয়া কৰি সালফিউৰিক আৰু নাইট্ৰিক এচিডৰ সৃষ্টি কৰে। এনে এচিড কি হ'ব, বৰষুণৰ পানীৰ লগত মিহলি হৈ ভূপৃষ্ঠলৈ নামি আহে। ইয়াকে কি বুলি কোৱা হয়, এচিড বৰষুণ। এতিয়া বুজি পালা নহয়, তিনিটা বস্তু তোমালোকে বুজিলা যে প্ৰদূষক কাক বোলে, প্ৰদূষণ কাক বোলে, প্ৰদূষক কাক বোলে, এচিড বৰষুণ কাক বোলে। আমাৰ এতিয়া বিশেষ বুজাবলগীয়া কথা এইকেইটা যে আমি তিনিটা কথা আমি স্পষ্ট হৈ লওঁ। প্ৰথম কথা হ'ল প্ৰদূষণ, আকৌ কৈছোঁ প্ৰদূষণ অপদ্ৰব্যৰ দ্বাৰা মাটি পানী আৰু বায়ুৰ বিশুদ্ধতা গুণ নষ্ট হোৱাকে কি বুলি কোৱা হয়, প্ৰদূষণ বুলি কোৱা হয়। প্ৰদূষণ বিভিন্ন প্ৰকাৰ হ'ব পাৰে, বায়ু প্ৰদূষণ, পানী প্ৰদূষণ, মাটি প্ৰদূষণ, শব্দ প্ৰদূষণ আদি। তাৰপৰা আহিলে প্ৰদূষক, যিবোৰ অনাৱশ্যকীয় পদাৰ্থই প্ৰদূষণ ঘটায় সেইবোৰক কি বুলি কোৱা হয়, প্ৰদূষক বুলি কোৱা হয়। উদাহৰণস্বৰূপে হি, সালফাৰ ডাইঅক্সাইড, কাৰ্বন মনক্সাইড, গ্লাছ, প্লাষ্টিক আদি। তাৰপৰা আহিলে এচিড বৰষুণ। এইটো আটাইতকৈ এতিয়া বৰ্তমান সময়ত আটাইতকৈ ডাঙৰ এটা আমাৰ বিষয় হৈছে যে এচিড বৰষুণ। এচিড বৰষুণৰ ফলত আমাৰ মানুহৰ জনজীৱন বা বায়ুমণ্ডলত, আমাৰ জীৱমণ্ডলৰ কেনেকুৱা, উদ্ভিদ মণ্ডলৰ কি ধৰণৰ প্ৰভাৱ পৰিছে, সেই কথা আমি স্পষ্টকৈ বুজি পাম যে বায়ুমণ্ডলত প্ৰদূষক হিচাপে থকা সালফাৰ ডাইঅক্সাইড আৰু নাইট্ৰজেন ডাইঅক্সাইডে জলীয় বাষ্পৰ লগত বিক্ৰিয়া কৰি ক্ৰমে সালফিউৰিক আৰু নাইট্ৰিক এচিডৰ সৃষ্টি কৰে। এনে এচিড বৰষুণৰ পানীৰ লগত ভূপৃষ্ঠলৈ নামি আহে, ভূপৃষ্ঠলৈ, পৃথিৱীলৈ নামি আহে ভূপৃষ্ঠলৈ। ইয়াকে কি বুলি কোৱা হয়, এচিড বৰষুণ বুলি কোৱা হয়। তোমালোকে স্পষ্ট হ'লানে এতিয়া যে প্ৰদূষণ কাক বোলে, প্ৰদূষক কাক বোলে, এচিড বৰষুণ কাক বোলে। ইয়াৰ পিছৰ পাৰ্টটো হ'ব আমাৰ, আমি কি কোৱাম তোমালোকক বুজাম আমি যে বায়ু প্ৰদূষণ, পানী প্ৰদূষণ, মাটি প্ৰদূষণ। বায়ু প্ৰদূষণ কেনেকৈ হয়, মাটি প্ৰদূষণ কেনেকৈ হয় তোমালোকক এতিয়া বুজাব লাগিব। তাৰ ওপৰত তাৰপিছত আহিব তোমালোকক বুজাবলৈ আহিব কি গোলকীয় উত্তাপ আৰু কি আহিব মৰুকৰণ। মৰুকৰণ কেনেকৈ হৈছে, মৰুকৰণ সমস্যা সম্ভৱ নে, মৰুকৰণৰ বাবে ইয়াৰ বাবে জড়িত ইয়াৰ দায়ী কোন, এইবিলাক কথা আমি আলোচনা কৰিব লাগিব। গোলকীয় উত্তাপ কি, গোলকীয় উত্তাপ কেনেদৰে নিয়ন্ত্ৰণ কৰিব পৰা যাব, সেই বিষয়ে আমি আলোচনা কৰিম। কিন্তু আমাৰ ইয়াৰ পিছৰ পাঠটোত আমি তোমালোকক পঢ়াম বায়ু প্ৰদূষণ, পানী প্ৰদূষণ আৰু মাটি প্ৰদূষণ। আজিলৈ তোমালোকক এই তিনিটা বস্তু মই শিকালো, প্ৰদূষক, প্ৰদূষণ, প্ৰদূষক আৰু এচিড বৰষুণ। বুজি পালা নহয়, এই তিনিটা বস্তু তোমালোকে স্পষ্ট হৈ লোৱা, স্পষ্ট হৈ লোৱাৰ পিছতহে আমি তোমালোকক বায়ু প্ৰদূষণ, পানী প্ৰদূষণ আৰু মাটি প্ৰদূষণৰ বিষয়ে পঢ়াব পাৰিম। যদি কিবা যদি তোমালোকক ইয়াৰ এই ক্ষেত্ৰত যদি সুধিবলগীয়া কিবা থাকে তেতিয়া তোমালোকে মোক সুধিব পাৰিবা। এইকেইটা মনত ৰাখিবা যে বায়ুমণ্ডলত থকা সালফাৰ ডাইঅক্সাইড আৰু নাইট্ৰজেন ডাইঅক্সাইড জলীয় বাষ্পৰ লগত বিক্ৰিয়া কৰে, একেবাৰে জলীয় বাষ্পৰ লগত বিক্ৰিয়া কৰি ক্ৰমে সালফিউৰিক আৰু নাইট্ৰিক এচিডৰ সৃষ্টি কৰে। এনে এচিড বৰষুণৰ পানীৰ লগত ভূপৃষ্ঠলৈ নামি আহে, ইয়াকে কি বুলি কোৱা হয়, এচিড বৰষুণ বুলি কোৱা হয়। আজিলৈ তোমালোকৰ এই দ্বিতীয় খণ্ডটো মই ইমানতে সামৰিছোঁ। অহা কালিলৈ তোমালোকক বায়ু প্ৰদূষণ, পানী প্ৰদূষণ, মাটি প্ৰদূষণ আৰু গোলকীয় উত্তাপৰ বিষয়ে আলোচনা কৰিম। ধন্যবাদ।